সঁচা পইচা হয় না? কি পইচা এগিলা? কেইটাকা হল? তো হল এক টাকা। এক টাকা ইখানো কে শুন? এক টাকা, এক টাকা, এক টাকা, এক তিন টাকা, তিন টাকা। ইতিহে ডাঙর কিটা আছে? একশো, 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 ইটু একে দেড়শো, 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 ইটু লগত নব্বই টাকা, নব্বই, নব্বই, এটু একশো টাকা, নব্বই টাকা, একশো টাকা, সত্তর টাকা, সত্তর টাকা। আজি বহুত উঠছি দে, বহুত উঠছি। ইটু একে এক টাকা, সত্তর টাকা, এক টাকা, চল্লিশ টাকা, ভুল উঠছি তো, কিমান চল্লিশ টাকা হয়। একো নহয় দে, মই ঘৰৰ পিছত ৰখি থাকিম, তই চৌৰাতকে একদম আনি মোক দিবি। মা কচম তোৰ লগত একোৱে নুৰি দে, ভাল দিন বুলি গেলে আছে তোৰ। একবাৰ হাত মাৰো, মাৰো, ৰ নামচোন, ৰ, অহ পইচাই মূল্য, ৰ, হাত মাৰো, হাত মাৰো। গম পাইছো, আজিকালি ৰিক্সা চলোৱা বিজনেছ কৰি মা কচোন কি উল্টা পাল্টা কথা কৈনো, ক'ত বিজনেছ কৰিলো মই দেখোন ৰিক্সাই চলাঙে। সেইটোকেতো কৈছো, এক প্ৰকাৰ ক'বলৈ গ'লে সেইটো এটা বিজনেছে দেচো। পাইছনে নাই ভাড়া অলপ আগতে আছিল, এতিয়া নাই। কোৱা, তই দেখোন এটা কামেই কৰিব পাৰ। কি কাম? মই তোক উজনি ফালৰ বুদ্ধি এটা দিব পাৰোঁ। এতিয়া হৈছে তোৰ খেতি চপোৱা দিন, মানে ধান চপোৱা দিন। তই এনেকৈ ইয়াত বহি থকাতকৈ তই দেখোন মানুহৰ ঘৰে ঘৰে যাই পেলাই ধানো চপাব পাৰ, হা, মানুহে পইচাও দিব। ঔ ই ভাল কথা কৈছে কিন্তু, অহিলোচ কেৰেক্টাৰ, যো বিচাৰে আমি পথাৰৰ কামতে লাগোগৈ নাকি? যা যা, এনেকুৱা সময়ত বিজনেছ সময়তে কৰিব লাগে। ৰ, কোনফালে যাবি পিছে? আমিতো ইফালে যাম। হয় নেকি? ময়ো যাম। হেই ৰ, ক'ত যাবা তই? হে, অকণমান উঠি চাম আৰু, নতুন ৰিক্সা, ইমান ধুনীয়া বিজনেছৰ কথা কৈছো মই। উঠোনে? কি কোৱা? উঠ উঠ, পল্লি কিন্তু আমাৰ দায় নাই। আজিকালি তুই ডাঙৰ ডাঙৰ কথা কৈছা। কথা কি ডাঙৰ ডাঙৰ? কি মই গানো গাম? তোৰ লেভেল বহুত পাৰি গৈছে। এনে মানুহে নকয় অচিনাকি কুকুৰক নিদবিলাই সুবিধা পালি লাৰি চাৰি খায়। কথা কোৱা হল না, এইখিনি এতিয়া মোৰ মাটি, মোৰ ধান, তই এতিয়া যাব পৰা যা। কি কৈছা তই? যা ঐ বৌ, বৌ, ঐ বৌ, হা, মাত, এই শুনচোন, কি হৈছে ঐ সাসু? মই এতে ডাংগ্ৰি আনি থৈছো, এখনি মাটি বলে তাৰ, এতে বলে মই ডাংগ্ৰি থব নৰো। হেনে জানে তই নাজা, হে কাৰণে থৈ মাছা তই। তোৰ কিহৰ ইমান তেল বাৰছি, হা, কিহৰ ইমান তেল বাৰছি? আমাৰ ধান, আমাৰ মাটি, তই আৰু কিহৰ উস্তাদি কৰবা আইছা? হা, এইখিনিতো মোৰ মাটি থৈছা, হে কেনে কৈছো? হা, মান ডাঙৰ ডাঙৰ কথা ঐ মিঠে, চচু যোৱা যে হেঙাৰ ভাঙি দাও, ইয়াৰ কিমান মাটি আমি চাওঁ। কি কৰবি তই? হা, কি কৰবি? এই এৰিবি ঐ মোৰ মাটি কৈছো, আই আহ মিঠে আহ। কি দাম দেখা পাইছি তাৰ মাটি, দিনে দিনে ইয়াৰ তেলটো অলপমান বাঢ়ি গৈছি। মা কচম, ভালে হল, এতিয়া ডাঙৰ হল,
মোরে ধান মোরে মাটি কি বিন্দাস লৈ যা আপত্তি নাই একবার ঘুরে দিং র ফিন ফিনে হৈ যাবছ তলখান মোর ও খং দেখাবে ভয় গুছি নেকি একো ভয় নাখাবি মই আছো হা।